পক্ষত আপনি লোক একশন নলায় ইয়ার আগত আপনার রিটার্ন কমপ্লেন দিছো আপনার আপনি আহি ইয়াতে সাইতে বাচ্চাক বউ লই যাই নাকি বাচ্চাক বউ বল দিছা ভালো কই বাচ্চাক উলাই লই যাস কি জাস্টিস দি আছে আপনার লিগে কোক আপনি এটু জাস্টিস হয় সরকারের ট্যাক্সের পয়সা খাই আছে আপনার লিগে এনেকা ম্যানেজমেন্ট হয় নাকি স্কুলের কোক তা আপনি দুঃখ লাগে বউ মো মেন্টালি বউ ডিস্টার্ব আছে বউ ডিস্টার্ব আছে মো পাজে বুক টার্গেট মো বাচ্চাক বানিব মো পানিব ইতিয়া মো পাজল হই গেছে বউ কোক আপনি भरपाई करिएगा नहीं मैम देखिए ना अगर बच्चे नहीं मैम देखिए हम लोग देखिए मैम छोड़ कर जाते हैं सुनिए मैम इसको मैं छोड़ कर जाते हैं लेकिन सब लोगों का दायित्व लेना चाहिए ना কালি লৈছে 55 পেকেট মই দেখা নাই একচুয়ালি মই দেখিছোঁ ইয়াতে ৰাতিপুৱা আহিছে মোক কৈছে কি আপুনি এক্সপায়াৰী বিস্কুট দিছে মই চোৱা নাই একচুৱেলি ডেটটো কি আছিল কালি মোৰ তাতে বিস্কুট আহিছে মই ভাবিছিলোঁ নতুন বিস্কুটটো দিছে কিন্তু মানুহটো 55 পেকেট আহি পুৰণা বিস্কুটটো দি দিছে ভুলটো আমাৰ ধৰক আমাৰ কৰ্মচাৰী ধৰক नहीं नहीं और नहीं एक नहीं बच्चा को ट्यूशन भेजे थे वहाँ में बोमी किए बोमी किए तो वहाँ से मिस भेज दिए फिर सारा रात घर में बोमी किए तो हम उसको पूछे क्या खाए हैं तो बोले कल मैं स्कूल में बिस्कुट खाए हैं और सही उसको सीना में दर्द है इसीलिए हम सोचते हैं उसको स्कूल में क्या खिलाते हैं नहीं खिलाते उसके ऊपर आप लोग थोड़ा कार्रवाई कीजिए মানে মই ইনফৰ্মেশ্যন পোৱা নাই কিন্তু গাৰ্জেনে মোক ৰাতিপুৱা ফোন কৰি পেলাই কৈছে যে স্কুলখনত কালি বিস্কিট খুৱাইছে মিড ডে মিল নুখুৱাই পেলাই আৰু যি বিস্কিট খুৱাইছে সেয়া হৈছে এক্সপায়াৰ্ড বিস্কিট একচুৱেলি মই আহিছিলোঁ স্কুলৰ এনকোৱাৰিটোত তো যিহেতু মোক গাৰ্জেনে ৰাতিপুৱা ফোন কৰি পেলাই ইনফৰ্মেশ্যনটো দিলে আজি তাতে মই সেইটো এনকোৱাৰি কৰিবৰ কাৰণেহে আহিছিলোঁ একচুৱেলি আহি লৈ পেলাই মই দেখিলোঁ যিটো কমপ্লেইন গাৰ্জেনে দিছে সেইটো সঁচা কথা তাতে এক্সপায়াৰ্ড বিস্কিট খুৱাইছে সঁচা কথা যিজন টিচাৰে কিনিছে তেওঁ এডমিট কৰিছে হেড টিচাৰেও এডমিট কৰিছে যে হয় সেইখিনি বিস্কিটেই হয় আৰু মই চেক কৰি পাইছোঁ এক্সপায়াৰ্ড হয় আৰু তেওঁলোকে যিখন দোকানৰ পৰা কিনিছে তেতিয়া তেওঁলোকে মোক দেখাই দিলে আৰু মই আহি লৈ পেলাই দোকানখনতো সোধপোছ কৰিলোঁ যে সেইখন স্কুলে সঁচাকৈ কিনিছিলে নেকি তেতিয়া তেওঁলোকে কৈছে হয় ইয়াৰ পৰাই কিনিছে সেইখিনি গোটেইখিনি মানে মই এই দোকানখনৰ এনকোৱাৰিটো মানে স্কুলৰ এনকোৱাৰিৰ লগত একেলগে তাৰমানে ৰিলেটেড যিহেতু একেলগতে আমি দুইটা কাম কৰি দিছোঁ আৰু মিড ডে মিলততো ডেইলি যিটো হেৰি আছে সেইটোৱে খুৱাওঁ কিন্তু যোৱাকালি আমাৰ ৰান্ধনীয়ে অহা নাই তো ৰান্ধনীয়ে অহা নাই বুলি মানে এতিয়া কি কৰিম পৰীক্ষা চলি আছিল হা আমি এজন শিক্ষকক বিস্কুট আনিব দিলোঁ আমাৰ ইয়াতে গোবৰ্ধন দাস হলচেলাৰ আছে তেওঁৰ পৰা বিস্কুটটো লৈ আহিছে লৈ আহি আমি বিস্কুট ডিষ্ট্ৰিবিউট কৰিছোঁ আমিও খাইছোঁ সব খাইছে আমাৰ যিমান ষ্টাফ সব খাইছে বাচ্চাবিলাকো সব খাইছে অসুস্থ বুলিতো মই এতিয়ালৈ কোনো খবৰ পোৱা নাই আমাৰ যিমান বাচ্চা আছে সব বাচ্চা আহিছে হা কোনো অসুস্থ হৈছে বুলি মই খবৰ পোৱা নাই গাৰ্জেনে কৈছে অসুস্থ হোৱা বুলি মোকতো কোনো গাৰ্জেন কোৱা নাই এডিচি আহিলে গম পাইনে নাপাব পাইছোঁ এডিচি গৈছে এডিচি মেডামে আহিছিল বাচ্চাবিলাকৰ পৰা সুধিছে বাচ্চাবিলাক সব কৈছে ঠিকে আছে কাৰো কোনো প্ৰব্লেম হোৱা নাই এক্সপায়াৰী যোৱা বস্তু খুৱাইছে আপোনালোকৰ স্কুলত এক্সপায়াৰী যোৱাৰ বস্তুটো আমিও মানে চোৱা নাই একচুৱেলি হা মানে পানীৰ বেতৰ আছিল আৰু বাচ্চাবিলাক মানে পৰীক্ষা হোৱাৰ পাছত অলপ হেৰি হৈ যায় ঘৰৰ পৰা একো খাই নাহে হা তো আমিও ফটাফট দি দিলোঁ আমিও খাইছোঁ সব খাইছে আমাৰ যিমান ষ্টাফ আছে সব খাইছে বমি কৰা বুলি কৈ আছে গাৰ্জেনবিলাকে আমিতো খবৰ পোৱা নাই আৰু বাচ্চা আছে আমাৰ ইয়াতে পৰীক্ষা দি আছে সব বাচ্চা পৰীক্ষা দি আছে যিটো কৈছে যে তেওঁলোকৰ ৰান্ধনি নহাৰ কাৰণে তেওঁলোকে বিস্কুট খোৱা বুলি কৈছিলে সেই কথাটো লৈয়ে কমপ্লেইনটো আছিলে আৰু সেইটো ইনভেষ্টিগেট কৰোঁতেই আজি গোটেইখিনি কথা ওলাইছে আৰু তাৰ লগত মানে এইটো ওলাইছে যে কোনোবা যি বিস্কুট দিছে সেইটোও কিবা এক্সপায়াৰী চ' সেইটোৰ কাৰণে ইনভেষ্টিগেশ্যনটো কৰিব দিছিলোঁ আৰু এই গোটেইখিনি বস্তু ধৰাত পৰিছে কেনেকুৱা বৰ্তমান ছাত্ৰ সকলো ঠিকে আছে আমি মেডিকেলৰ টীমো দিছোঁ চেক কৰাইছোঁ নৰ্মেল কোনো একো হেৰি নাই
কিন্তু জাস্ট মানে মেডিকেলৰ টিমৰ দ্বাৰা চেক কৰাই আমি গোটেইখিনি বস্তুটো চাইছোঁ। কালি কৰ্তৃপক্ষৰ দায়িত্ব জ্ঞানীন কাণ্ড স্যার এইটো বিস্কুট খুৱাইছে সেইটো সেই বস্তুটো মই গোটেইখিনি বস্তু চাইছোঁ পাৰ্চনেলি দেখা যাব আৰু কি ব্যৱস্থা লোৱা হ'ব চাই লওঁ যদি দুখিত হয় তো কৰিবই লাগিব। দোকানখন অলৰেডি সিজ কৰা হৈছে মোৰ এগৰাকী অতিৰিক্ত আয়ুক্ত আছে তেওঁ সিজ কৰিছে আৰু গোটেইখিনি যি নথি পত্ৰ আৰু যিখিনি মেটেৰিয়েলছ আছে গোটেইখিনি সিজ কৰি দিছে।